মোৰ নাম শ্ৰীমতী পপী হাজৰিকা। মই ৱেইট লিফটিং কৰোঁ। মই এতিয়া কমনৱেলথ গেমছত ভাৰতক হৈ প্ৰতিনিধিত্ব কৰিছিলোঁ। তাত মই মেডেল ল'বলৈ সক্ষম নহ'লোঁ, কিন্তু এতিয়া য'ত 36 নেশ্যনেল গেমছ হৈছিলে গুজৰাটত, তাত মই চিলভাৰ মেডেল ল'বলৈ সক্ষম হৈছোঁ। আৰু আহি থকা এতিয়া 2023 এছিয়ান গেমছ আছে, তো তালৈ মই ভালকৈ প্ৰিপেৰেশ্যন কৰি যাতে ভাৰতক আৰু অসমলৈ মই গৌৰৱ কঢ়িয়াই আনিবলৈ চেষ্টা কৰিম। নাই, প্ৰশিক্ষণৰ ক্ষেত্ৰত সেনেকুৱা একো সহায় পোৱা নাই মই অসম চৰকাৰৰ ফালৰ পৰা। জিলা প্ৰশাসনৰ মানে এতিয়া মই ঘূৰি অহাৰ পাছত এবাৰ মোক তেওঁলোকে মাতিছিলে, তাৰপাছত বেলেগ একো মোক তেওঁলোকে এনেকৈ সহায় কৰা নাই, মানে মাতিছিলে। প্ৰশিক্ষণ লোৱাৰ ক্ষেত্ৰত অসুবিধা হৈছে, ইয়াত ভালকৈ প্ৰেক্টিছ কৰিবৰ কাৰণে চেটো নাই, আৰু মানে মোৰ পাৰ্চনেলি যোনখিনি মানে ছাপ্লিমেণ্ট ধৰি লওক সেইখিনি খৰচা পাতিৰ কাৰণে অলপ প্ৰব্লেম হৈছে। বাকী ধাৰাবাহিকভাৱে যিগৰাকী খেলুৱৈয়ে নিজৰ প্ৰতিভাৰ ধাৰাবাহিকতা প্ৰদৰ্শন কৰে সেইগৰাকী খেলুৱৈ কেতিয়াও মৰহি নাযায়। ইয়াৰ আগতেও জনসংযোগ মাধ্যমত এটা কথা বাৰে বাৰে উত্থাপন কৰা হৈছিল যে পপী হাজৰিকাই চৰকাৰী পৃষ্ঠপোষকতাত যেনেধৰণে আগবাঢ়ি যাবৰ কাৰণে সক্ষম হ'ব লাগিছিল বা চৰকাৰে যেনেকৈ পৃষ্ঠপোষকতা কৰি পপী হাজৰিকাক উলিয়াই লৈ যাব লাগিছিল, তেনেধৰণৰ কিন্তু দায়বদ্ধতা অসম চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰক পালন কৰা পৰিলক্ষিত নহ'ল। পপী হাজৰিকাই কমনৱেলথ গেমছত অংশগ্ৰহণ কৰিলে, ইয়াৰ পৰৱৰ্তী পৰ্যায়তো পপী হাজৰিকাই 7খনকৈ গুৰুত্বপূৰ্ণ খেলত ইতিমধ্যে সোণৰ পদক আৰু ৰূপৰ পদক লাভ কৰিবলৈ সক্ষম হ'ল। কিন্তু তাৰ পাছতো পপী হাজৰিকাক লৈ পেলাই প্ৰকৃততে মানুহৰ যিখিনি কামনা, সেই কামনা আৰু বাসনাখিনি পূৰ হ'ল। কিন্তু তাৰ পাছতো কিন্তু পপী হাজৰিকা চৰকাৰী চৰকাৰে যেনেধৰণে তেওঁক গুৰুত্ব প্ৰদান কৰিব লাগিছিল, চৰকাৰে যেনেধৰণে তেওঁক আগবঢ়াই লৈ গৈ পেলাই আৰু দ্বিতীয় এখন মঞ্চ দিবলৈ সক্ষম হ'ব লাগিছিল, তেনেধৰণে কিন্তু চৰকাৰে পৃষ্ঠপোষকতা কৰা পৰিলক্ষিত নহ'ল। সেইটো আমাৰ কাৰণে দুৰ্ভাগ্যজনক বিষয়, আমাৰ কাৰণে সুখৰ বিষয়। সেই গোটেইখিনি বিষয়ৰ ভিতৰতে এইটো কাৰণে সুখৰ বিষয় বুলি কওঁ যে এতিয়া বৰ্তমান 36 নেশ্যনেল গেমছত গুজৰাটত অনুষ্ঠিত হোৱা তাত পপী হাজৰিকাই বৰ্তমান ৰূপৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে। আজি কমনৱেলথ গেমছত অংশগ্ৰহণ কৰোঁতে যেনেধৰণে প্ৰতিজন ব্যক্তিয়ে প্ৰকৃততে খা খবৰ লৈ পেলাই কমনৱেলথ গেমছত তেওঁ শুভেচ্ছা জনাইছিল, ঠিক তেনেধৰণে আজি ৰাজ্য চৰকাৰৰ সেই দায়িত্ব আৰু নৈতিক দায়িত্ব আছিল যেতিয়া পপী হাজৰিকাই ইমান এখন গুৰুত্বপূৰ্ণ ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলত তেওঁ ৰূপৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে, তেতিয়া চৰকাৰে প্ৰকৃততে তেওঁ খবৰ কৰাটো প্ৰয়োজন আছিল। আৰু ইয়াৰ আগতেও বহুবাৰ উত্থাপন কৰা হৈছে যে চৰকাৰে তেওঁক গুৰুত্ব প্ৰদান কৰক, চৰকাৰে তেওঁক হাতত ধৰি আগবঢ়াই লৈ গৈ পেলাই অনাগত ভৱিষ্যতে আৰু অধিক শক্তিশালী কৰি তোলক। কিন্তু তেনেধৰণৰ কৰা বৰ্তমানলৈকে পৰিলক্ষিত হোৱা নাই। ইভেন আমাৰ কাৰণে অত্যন্ত দুৰ্ভাগ্যজনক যে বৰ্তমান স্থানীয় বিধায়কেও আজি পপী হাজৰিকাক খবৰ ল'বলৈ কিন্তু আহৰি নাই, বাকী চৰকাৰী কোনো বিষয়ৰ কথা সম্পৰ্কত আমি উল্লেখেই নকৰোঁ।